CAA বাতিলৰ দাবীত বিশ্বনাথ জিলা প্ৰশাসন কৰ্মচাৰী সন্থাই বুধবাৰে সাব্যস্ত কৰে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। বিশ্বনাথ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত পুৱা 10 বজাৰ পৰা 12 বজালৈ অনুষ্ঠিত হোৱা এই মৌন অৱস্থান ধৰ্মঘট কাৰ্যসূচীত বিশ্বনাথ জিলা প্ৰশাসনৰ অন্তৰ্গত সকলো কৰ্মচাৰীয়ে অংশ লয়। কাৰ্যসূচীৰ অন্তত প্ৰতিবাদকাৰী কৰ্মচাৰীসকলে বিশ্বনাথ জিলা উপায়ুক্তৰ জৰিয়তে অসম চৰকাৰলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে। সমগ্ৰ উপায়ুক্ত কাৰ্যালয় মহকুমাধিপতিৰ কাৰ্যালয়ত আজি মৌন অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিবলৈ নিৰ্দেশ দিছে। সেই নিৰ্দেশ অনুযায়ী বিশ্বনাথ জিলাৰ প্ৰশাসন কৰ্মচাৰী সন্থাৰ আজি আমি মৌন অৱস্থান ধৰ্মঘট 2 ঘণ্টা 10টা বজাৰ পৰা 12টা বজালৈ মৌন অৱস্থান ধৰ্মঘট পালন কৰিবলৈ আমি ইয়াত সমবেত হৈছোঁ। সকলোৱে জানে অসমৰ লগতে সমগ্ৰ ভাৰততে নাগৰিক সংশোধনী আইন 2019 চনত যি সংসদত 2খন সংসদতে পাছ হ'ল, লগতে আইনলৈ পৰিণত হ'ল। এই আইন সমগ্ৰ অসমতে আমাৰ সমূহ কৰ্মচাৰীয়ে ইয়াক আমি বিৰোধিতা কৰিছোঁ আৰু অসমত জাতি ধংসী হিচাপে আমি ভাবিছোঁ। এই আইন জাতি ধংসী হিচাপে আমি ভাবিছোঁ যে অসমত ইতিমধ্যে 1971 চনলৈ যিমানখিনি বিদেশী আহিছিলে, বাংলাদেশৰ হওক বা পাকিস্তানৰ হওক বা যিকোনো হওক, যিখিনি বিদেশী আহিছিলে, এই বিদেশীখিনি ইতিমধ্যে অসমৰ ৰাইজে আঁকোৱালি লৈছে আৰু ইয়াৰ পিছতো এই সংশোধন এই আইনৰ মানে নাগৰিক সংশোধনী আইনৰ দ্বাৰা বৰ্তমানলৈকে 2014 চনলৈ যিখিনি আকৌ বিদেশী আহিব বুলি শংকা কৰা হৈছে আৰু এই শংকাৰে আমি গোটেই সমগ্ৰ অসমৰ লগতে অসমৰ ৰাইজৰ লগতে আমাৰ প্ৰশাসন কৰ্মচাৰী সমূহ সদস্যসকলেও ভয় খাইছে যে অসমত গোটেই বিদেশীৰে ভৰি পৰিব নেকি, শংকা অনুভৱ কৰিছে। সেইকাৰণে ৰাইজৰ লগতে থাকি আমাৰ প্ৰশাসন কৰ্মচাৰী সকলো সদস্যই আজি মৌনত অৱস্থান ধৰ্মঘট পালন কৰিছোঁ। বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলাম, নৰ্থ ইষ্ট নাও।